তেওঁ ইন্টারোগেশন কৰোঁতে ৰাতি তেওঁ কলে যে তেওঁ যেন ডাক্তৰেলাৰ আৰু তেওঁ কলে যে মই ড্ৰাগছৰ ঘাটি দেখুৱাই দিম আৰু ড্ৰাগছ দিনে দিনে বিক্ৰী কৰে দেখুৱাই দিম সেইমতে আমাৰ তদন্তকাৰী বিষয়াই তেওঁক লগত লৈ গৈ থকা অৱস্থাত চিনামৰা বি পি চি এল পেট্ৰল পাম্প এটা আছে সেই পেট্ৰল পাম্পৰ ওচৰতে পেট্ৰল পাম্পৰ জাষ্ট ক্ৰছ হৈছে তেনেকুৱাতে কি গাড়ীৰ পৰা এইটো যিটো নীৰজ দাস ক'লা ল'ৰা তেওঁ গাড়ীৰ পৰা হঠাতে জঁপিয়াই দিলে দিয়াৰ লগে লগে পিছৰ গাড়ীখিনি কণ্ট্ৰল কৰিব নোৱাৰি তেওঁক বচাবলৈ চেষ্টা কৰিছিল যদিও গাড়ী গৈ পেলাই ৱালত খুন্দা মাৰি পেলাই গাড়ী যথেষ্ট ডেমেজ হৈছে জখম হ'ল তেওঁ আমাৰো পুলিচৰ মানুহ তিনিজন জখম হৈছে তেওঁ লগৰ লগত জে এম চিত চিকিৎসাৰ কাৰণে লৈ অহা হয় জে এম চিত ডক্টৰে চাই চিতি পেলাই ক'লা ল'ৰাক মৃত বুলি ঘোষণা কৰিছে আৰু বাকী আমাৰ যিকেইজনৰ চিকিৎসা চলি আছে আৰু ছাৰ তদন্ত কেনেধৰণে চলি আছে এতিয়াও এই মুহূৰ্ততে তদন্তটো আপুনি গমেই পাইছে সঠিক দিশতে আমাৰ তদন্ত চলি আছে ঘটনাটো কেইটা বজাত ছাৰ প্ৰায় ডেৰমান বজাত ঘটনা আছে ডেৰমান বজাত তেওঁ মানে ড্ৰাগছৰ লগত জড়িত কাৰণে ড্ৰাগছৰ কিবা ইনভেষ্টিগেশ্যনত গৈছে সেইটোৱে তেওঁ ষ্টেটমেণ্টত আমি সুধিছিলোঁ যে যিহেতু আমি অভিযোগ পাই আছিলোঁ তেওঁ এজন ড্ৰাগছ ব্যৱসায়ী বুলি বা ড্ৰাগছ পেডেলাৰ বুলি আমি তেনেকৈ পাই আছিলোঁ সেইটো লাইনত আমি তেওঁক সোধপোছ কৰিছিলোঁ সোধপোছ কালত তেওঁ তেতিয়া কৈছিলে যে মই ড্ৰাগছৰ ঘাটি বা কোনে কোনে বিক্ৰী কৰে সেইখিনি আমি দেখুৱাই দিওঁ সেইখিনি সি আচলতে তেওঁ ইণ্টেনশ্যনটো সেইটো নাছিলে তেওঁ ইণ্টেনশ্যনটো এই পলোৱা ধান্দাৰে আছিলে নহ'লে তেওঁ আমাৰ পুলিচক মিছলিড কৰিছে গৈ পেলাই সি এইটো ধান্দা কৰি পেলাই এনেকুৱা হৈছে আৰু তদন্ত চলি আছে যদি মানে আমি পাই যাওঁ তদন্তৰ পৰা যথেষ্ট অঁ মানে সেই আগৰখনত আমাৰ দুখন গাড়ী গৈছে তেওঁক আগৰখনত লৈ যোৱা হৈছিলে পিছত আমাৰ আৰু এস্কৰ্ট পাৰ্টি গৈছিলে যোৱাৰ লগে লগে তেওঁ সেইখিনি বি পি চি এল পেট্ৰল পাম্প এটা আছে গাটানি মিল এটা আছে নহয় চিত্ৰ কিবা হেৰিয়া সেইখিনি পাওঁতেই তেওঁ হঠাতে গাড়ীৰ পৰা জঁপিয়াই দিলে জঁপিয়াই দিয়াৰ লগে লগে আমাৰ গাড়ী ড্ৰাইভাৰে চেষ্টা কৰিছিল যে ছাইডত ৰাইট ছাইডে কাটিছে আপুনি গ'লে দেখা পাব গাড়ী ৱাল ফলছত ডেমেজ হৈছে ৱালৰ আমাৰ গাড়ীৰ জখম হৈছে তাত গ্লাছ আছে দিয়া পৰিও আছে মই অলৰেডি ট্ৰেফিক আই চি কৈছোঁ সেইখিনি চিজ চিজ কৰি আনিবৰ কাৰণে আৰু তে ফলতে জখম হ'ল আৰু আমাৰো তিনিজন মানুহ জখম হৈছে লগৰ লগত তেওঁলোকে জে এম চিত লৈ অহা হ'ল জে এম চিত ডক্টৰে চাই চিতি পেলাই ক'লা ল'ৰাক তেওঁ মৃত বুলি ঘোষণা কৰিছে বাকী আমাৰ কেইজনৰ তিনিজনৰ ট্ৰিটমেণ্ট চলি আছে তেওঁলোকে হৈছে কাৰণ চেষ্টটো তেওঁলোকে পেইন হৈছে চেষ্টত পেইন আহিছে এতিয়া তেওঁলোকক আকৌ মানে হয় হয় পিছৰ গাড়ীখনে তেওঁলোক ৰাতি যাবলৈ দিছে এতিয়া আকৌ তেওঁলোকক মাতিছে চেষ্টত অঁ পুষ্পমৰ্টেম হ'ব পুষ্পমৰ্টেম চমজাই দিয়া